বাতৰিলৈ স্বাগতম ষ্টুডিঅত মই পাপৰি ব্ৰেকিং নিউজ ডিমৌ কুহল নগৰত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে তিনি মহলীয়া অট্টালিকাৰ পৰা জাপ দিলে শিক্ষক দম্পতীয়ে ভাড়া ঘৰৰ চাদৰ পৰা শিক্ষক শিক্ষয়িত্ৰীয়ে মৰণ জাপ দিয়ে ওমপ্ৰকাশ গোস্বামীৰ ঘৰত ভাড়াতীয়া হিচাপে আছিল শিক্ষক দম্পতী আহত শিক্ষক দম্পতীক সংকটজনক অৱস্থাত হাস্পাতালত ভৰ্তি কৰোৱা হৈছে ডিমৌ আদৰ্শ চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে শিক্ষক দম্পতী বৰ্তমান তেওঁলোক চিকিৎসাধীন অৱস্থাত আছে সংকটজনক অৱস্থাত আছে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে দুয়োকে উদ্ধাৰ কৰিছে ওচৰ চুবুৰীয়াই দুয়োকে উদ্ধাৰ কৰি চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে তেওঁলোকৰ বিবাহ হোৱাৰো বহু বিশেষ বছৰ হোৱা নাছিলে তিনিমাহ বুলি জানিব পৰা গৈছে গতিকে কি কাৰণত এই চৰম পন্থা তেওঁলোকে বাছি ল'লে সেয়া এতিয়ালৈকে জানিব পৰা হোৱা নাই যদিও ঘটনাস্থলীত আৰক্ষী উপস্থিত হোৱাৰ পিছতে দুয়োগৰাকীকে চিকিৎসালয়লৈ লৈ গৈছে তেওঁলোক বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে ভাড়াতীয়া হিচাপে আছিলে ভাড়াঘৰত আছিলে আৰু তাৰপিছতে এই ঘটনা তেওঁলোকে সংঘটিত কৰিছে কিন্তু সমগ্ৰ ঘটনা এতিয়াও জানিব পৰা হোৱা নাই যে প্ৰকৃততে কি হৈছিলে বা কি পৰিস্থিতিত পৰি তেওঁলোকে এই কাণ্ড সংঘটিত কৰিবলৈ বাধ্য হ'ল সেয়া এতিয়ালৈকে জানিব পৰা হোৱা নাই অৱশ্যে পৰিয়ালকো ইতিমধ্যে খবৰ দিয়া হৈছে চাগৈ আৰু আমি পুনৰ কৈছোঁ চিকিৎসালয়ত বৰ্তমান ভৰ্তি হৈ আছে তেওঁলোকক চিকিৎসা চলাই থকা হৈছে দুয়োগৰাকী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিলে এটা তিনিমহলীয়া অট্টালিকাৰ ওপৰৰ পৰা তেওঁলোকে জাপ দিয়ে তেওঁলোকে এই ঘৰটোত ভাড়াতীয়া হিচাপে আছে দুয়োগৰাকী শিক্ষক বৃত্তিত তেওঁলোক শিক্ষক আৰু তেনেকুৱা ধৰণৰ কি পৰিস্থিতিৰ উদ্ভৱ হ'ল যাৰ ফলত তেওঁলোকে এই পন্থা বাছি ল'লে ঘটনাস্থলীত আৰক্ষী উপস্থিত হয় ওচৰ চুবুৰীয়াই প্ৰত্যক্ষ কৰি খবৰ দিয়ে আৰু তাৰপিছতে তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে দুয়োগৰাকী ডিমৌ কুশল নগৰতে এই ঘটনা সংঘটিত হৈছে কুশল নগৰৰ এই বাসগৃহটোতে এই ঘটনা সংঘটিত হৈছে এই ঘৰটো ওমপ্ৰকাশ গোস্বামী নামৰ এজন লোকৰ ঘৰ তেওঁৰ ঘৰটোতে ভাড়াতীয়া হিচাপে আছিল দুয়োগৰাকী আৰু তেওঁলোকৰ বৰ বহু বিশেষ এটা বছৰ হোৱা নাছিলে বিবাহ পাশত আবদ্ধ হোৱাৰ তিনিমাহ বুলি শেহতীয়া খবৰ অনুসৰি জানিব পৰা গৈছে আৰু তাৰপিছতে এই ঘটনা সংঘটিত কৰিছে গতিকে কি এনেকুৱা ধৰণৰ পৰিস্থিতিৰ উদ্ভৱ হ'ল বা তেওঁলোক ক'ত শিক্ষক শিক্ষয়িত্ৰী হিচাপে কৰ্মৰত এই সকলোবোৰ জানিবৰ বাবে আমি কিছু সময়ৰ পিছতে আমাৰ সাংবাদিকৰ সৈতে সংযুক্ত হ'ম কিন্তু এই মুহূৰ্তত পুনৰ কৈছোঁ যে শিক্ষক দম্পতী আহত হৈছে গুৰুতৰভাৱে তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে দেখা নাই মানে কি হ'ল মই পেপাৰখন পঢ়ি আছিলোঁ পেপাৰখন পঢ়ি লাহেকৈ এনেকৈ ওলাই মানুহ অলপ মানে কি হ'ল খুব চিঞৰিছে মানে চিঞৰ এটা শুনিছোঁ আৰু তাৰপিছত মই যেতিয়া ওলাই আহিলোঁ তেতিয়া উপায় এটা দেখিছোঁ মানে পঢ়ি মানে একেবাৰে জাপ মৰা নাই দেখা এনেকৈ খালি আহিছে আৰু তেতিয়া মতা মানুহজন নে মাইকীগৰাকী তেতিয়া মই কোনটো ভৰকৈ ধৰিব নোৱাৰিলোঁ এতিয়া মানুহে কোৱা মতে মই মই পিছত জাপ মাৰিছোঁ বুলি কৈছোঁ বিশেষ নাজানো আৰু কি কিবাকিবি তেওঁ বুকি আছে ছেকেণ্ড ফ্ল'ৰ উপায় হ'ল প্ৰত্যক্ষদৰ্শী ভাষ্য ইতিমধ্যে তেওঁলোকে কৈছে যে তেওঁলোকে পেপাৰ পঢ়ি থাকোঁতে কোনোবাই দেখিলে দেখোঁতে এজন পৰি গৈছে চিঞৰ এটা মাৰিছে এইটো ঘটনাই এটা দুৰ্ঘটনাই নে কিবা তেওঁলোকে তেনেকুৱা ধৰণে চৰম পন্থা বাছি লৈছিলে এই গোটেই কথাবোৰ পোহৰলৈ আহিছে নে অলপ অলপকে হয় পাপৰি আৰক্ষী ডিমৌ থানাৰ আৰক্ষী ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া মনোৰঞ্জন গগৈৰ সৈতে কিছু সময় পূৰ্বে আমি কথা পাতিছিলোঁ তেওঁ যি প্ৰাথমিক তদন্ত কৰিছিলে তেওঁ যিখিনি প্ৰাথমিক তথ্যত পোহৰলৈ আহিছে বোলে তেওঁ সন্দেহ কৰিছে যে আৰক্ষীয়ে সন্দেহ কৰিছে পাৰিবাৰিক কণ্ডলৰ পৰিণতিৰ ফলতে আচলতে এই ঘটনাই সংঘটিত চাঞ্চল্যকৰ ঘটনাটো সংঘটিত হৈছে পোনপ্ৰথমে আমি জানিব পৰা মতে পোনপ্ৰথমে বিদ্যুৎ নাথৰ পত্নী উপাসনা বৰগোহাঁই নাথে প্ৰথমে চাদৰ পৰা জঁপিয়াই দিছিলে আৰু তাৰপিছতে তেখেতৰ স্বামী শিক্ষক স্বামী বিদ্যুৎ নাথে চাদৰ পৰা তিনিমহলীয়া অট্টালিকাটোৰ পৰা জঁপিয়াই দিছিলে আৰু ততাতৈয়াকৈ তাৰপিছতে স্থানীয় লোকে প্ৰত্যক্ষ কৰে আৰু তাৰপিছতে ডিমৌ আদৰ্শ চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় আৰু বৰ্তমান দুয়োগৰাকীয়ে স্বাস্থ্য অতি সংকটজনক অৱস্থাত আছে আৰু বিশেষকৈ উপাসনা বৰগোহাঁই নাথৰ স্বাস্থ্য অধিক সংকটজনক বুলি আমি জানিব পাৰিছোঁ আৰু কি কাৰণত আচলতে নিশ্চিত তাৰ কোনো কাৰণ এতিয়ালৈকে উল্লেখ কৰা নাই যদিও আৰক্ষীয়ে কিন্তু তেওঁলোক কেতিয়াৰ পৰা এই ঘৰটোত আছিলে দুমাহ হৈছে বুলি কৈছে তেওঁলোকে বিবাহ পাশত আবদ্ধ হোৱা কেইমাহ হৈছে এনেকুৱা ধৰণৰ কিছু তথ্য তেওঁলোকৰ বিষয়ে কিবা আহিছে নেকি প্ৰদীপ হয় পাপৰি জানিব পৰা মতে তেওঁলোকে দুমাহ ধৰি সেই ভাড়াঘৰটোত আছিলে আৰু তাৰ মই তেওঁলোকৰ ঘৰ জনাব বিচাৰিছোঁ তেওঁলোকৰ বিদ্যুৎ নাথৰ স্থায়ী ঘৰ হৈছে শিৱসাগৰ জিলাৰ সাফলুটিঙত আৰু যিগৰাকী তেওঁৰ পত্নী উপাসনা বৰগোহাঁই নাথৰ হৈছে শিৱসাগৰ ONGC কলনীৰ সমীপৰ
পুৰণা আমোলাপতিৰ আৰু এই দুয়োগৰাকীয়ে বৰ্তমান সেই দুমাহ ধৰি সেই ভাড়া ঘৰটোত আছিলে আৰু তাৰ পিছত আচলতে যদি কিবা কাজিয়াও লাগিছে তেনেহ'লে ভাড়াঘৰ কৰ্তৃপক্ষই ভাড়াঘৰ মালিকে এই মুহূৰ্তলৈকে কোনো ধৰণৰ তথ্য সদৰি কৰা নাই কিন্তু আৰক্ষীয়ে সন্দেহ কৰিছে যে তেওঁলোকে তেওঁলোকৰ মাজত পাৰিবাৰিক কণ্ডল হৈছিলে আৰু তাৰ ফলশ্ৰুতিত আচলতে এনেধৰণৰ আত্মহননৰ তেওঁলোকে ঘৰৰ পৰা তেওঁলোকে যাব দিছে সেই ঘৰটোত আৰু বেলেগ কোনো অন্য কোনো লোক নাথাকে নেকি মানে ধৰি লওক ভাড়া ঘৰৰ মালিকৰো পৰিয়াল তাতে থাকে নেকি ভাড়া ঘৰত তিনিমহলীয়া যিহেতু অট্টালিকা তাত বাকী লোকো থাকে তাৰ তলতো থাকে কিন্তু সেই মুহূৰ্তত তেওঁলোকক আচলতে সেই মুহূৰ্তত প্ৰত্যক্ষ কৰা নাছিলে আৰু এনেকুৱা এটা ঘটনা যে হঠাৎ তেওঁলোকে এনেকুৱা ধৰণৰ পদক্ষেপ ল'ব এনেধৰণৰ আত্মহননৰ চেষ্টা চলাব সেয়া কিন্তু বাকীয়ে কোনেও সাধাৰণতে জনাটো সম্ভৱ নহয় জনা হ'লেতো পাৰিবাৰিক কণ্ডল যিহেতু তেওঁলোকৰ গতিকে তাতে পৰ ভাগতে ঘটনাটো ঘটিছে তেওঁলোকে নিজৰ মাজতে তেনেকুৱা ধৰণৰ কাজিয়া পাছাল হৈছে তাৰপিছতে হয়তো তেওঁলোকে চৰমপন্থা বাচিছে হয়তো মহিলাগৰাকীয়ে যিহেতু জাপ দিছে কথা ক'ব পৰা অৱস্থাত কোনজন আছিলে এতিয়া সংকটজনক অৱস্থাত যিহেতু পত্নী গতিকে স্বামীয়ে কিবা তেনেকুৱা ধৰণৰ কথা কৈছে নেকি আমি হয় আৰক্ষী আৰু স্বাস্থ্যকৰ্মীয়ে জনোৱা অনুসৰি যিগৰাকী তেওঁৰ পত্নী উপাসনা বৰগোহাঁই নাথৰ অৱস্থা অধিক সংকটজনক আৰু বিদ্যুৎ নাথৰো গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে বৰ্তমান তেওঁলোকক অধিক সোধা পোছাও কৰিব পৰা নাই কাৰণ প্ৰদীপ বুজি পাইছোঁ ধন্যবাদ জনাইছোঁ আপোনাক প্ৰদীপ এইখিনি খবৰ আপুনি ইতিমধ্যে সংগ্ৰহ কৰিছে যে এই দম্পতীটোৱে জাপ দিছে তেওঁলোকৰ পাৰিবাৰিক কণ্ডলৰ ফলতে আৰক্ষীয়ে জনোৱা অনুসৰি বা স্বাস্থ্যকৰ্মী তাত যিহেতু উপস্থিত আছে সংকটজনক অৱস্থাত তেওঁলোক আছে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত অৱশ্যে পত্নী হৈছে যিগৰাকী মহিলা তেওঁ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে কাৰণ প্ৰথমটো জাপ তেওঁৱেই দিছিল বুলি কোৱা হৈছে প্ৰত্যক্ষদৰ্শী অনুসৰি তাৰপিছতে তেওঁৰ স্বামীয়ে দিছিলে তেওঁলোকৰ কাজিয়া হৈছিলে বা পাৰিবাৰিক কণ্ডল আছিলে যাৰ পৰিণতিত এই হয়তো তেওঁলোকে এই পথ বাছি লৈছিলে আৰু নাইবা হয়তো এনেকুৱা হ'ব পাৰে যে কোনো দুৰ্ঘটনা ঘটিব পাৰে কিন্তু গোটেই কথাখিনি পোহৰলৈ আহিব আৰক্ষীৰ তদন্তৰ অন্তত আৰক্ষীয়ে ইতিমধ্যে জনোৱা অনুসৰি যে এয়া পাৰিবাৰিক কণ্ডলৰ পৰিণতিতে দুয়োগৰাকীয়ে এনেধৰণে জাপ দিছিলে বা তেওঁলোকে চৰম পথ বাছি ল'বলৈ চেষ্টা কৰিছিল পুনৰ কৈছোঁ যে দুয়োগৰাকী ভাৰাতীয়া হিচাপে দুমাহ তিনিমাহ পূৰ্বে ইয়াত আছিল আজি কিছু সংখ্যক লোকে তেওঁলোকক এই ঘটনাটো দেখে এজন লোকে দেখে বাতৰি কাকত পঢ়ি থাকোঁতে দেখে বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে আৰু দুয়োগৰাকী শিক্ষক বৃত্তিত তেওঁলোক শিক্ষক আৰু অন্য খবৰ বোকাজানত পিষ্টলসহ আটক হৈছে পাঁচ সৰবৰাহকাৰী এখন বলেৰো বাহনৰ পৰা জব্দ কৰা হৈছে এটা 9mm পিষ্টল তিনিটা মেগজিন 43টা সক্ৰিয় গুলী পাঁচ আটকাধীন ক্ৰমে থংগাবাংছা এল্টোচিচি হেকিহো ঝিমনি খুকিভি আই আৰু সাত্তাৰ আলী অসম নাগালেণ্ড সীমান্তৱৰ্তী খটখটিত আৰক্ষী আৰু চি আৰ পি এফে চলাইছিল অভিযান পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিম বোকাজানত পিষ্টলসহ আটক হৈছে পাঁচ সৰবৰাহকাৰী এখন বলেৰো বাহনৰ পৰা জব্দ হৈছে এটা 9mm পিষ্টল তিনিটা মেগজিন 43টা সক্ৰিয় গুলী পাঁচ আটকাধীন ক্ৰমে থংগাবাংছা এল্টোচিচি হেকিহো ঝিমনি খুকিবি আই আৰু সাত্তাৰ আলী অসম নাগালেণ্ড সীমান্তৱৰ্তী খটখটিত আৰক্ষী আৰু চি আৰ পি এফে চলাইছিল অভিযান আৰু আন এটা ব্ৰেকিং নিউজ মহানগৰী ফাঁচী বজাৰত এজন যুৱকৰ মৃতদেহ উদ্ধাৰ হৈছে গেল্লাপতি লক্ষীগলিত উদ্ধাৰ হৈছে যুৱক এজনৰ মৃতদেহ পাটদিয়া মাৰ্কেটত উদ্ধাৰ হৈছে যুৱক এজনৰ ক্ষতবিক্ষত মৃতদেহ পাটদিয়া মাৰ্কেটৰ তৃতীয় মহলাত উদ্ধাৰ হৈছে যুৱকৰ মৃতদেহ যুৱকৰ ক্ষতবিক্ষত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে দুৰ্বৃত্ত যুৱকজনক হত্যা কৰাৰ সন্দেহ কৰা হৈছে ৰক্তাক্ত অৱস্থাত উদ্ধাৰ হৈছে যুৱকজনৰ মৃতদেহ যুৱকজনৰ পিছমূৰৰ পৰা তেজ ওলাই আছে এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই পৰিচয় ফাঁচী বজাৰ আৰক্ষীয়ে উদ্ধাৰ কৰিছে মৃতদেহটো ঘটনা সন্দৰ্ভত ফাঁচী বজাৰ আৰক্ষীয়ে তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে কিন্তু কেনেকৈ ঘটনা সংঘটিত হৈছে বা কি হৈছিলে বা লগত কোনোবা আছিলে নেকি কাৰণ কি হ'ব পাৰে সেই সকলোবোৰ তদন্ত আৰক্ষীয়ে আৰম্ভ কৰিছে কিন্তু পাটদিয়া মাৰ্কেটৰ তৃতীয় মহলাত উদ্ধাৰ হৈছে যুৱকজনৰ মৃতদেহ ৰক্তাক্ত অৱস্থাত যুৱকজন তাত পৰি আছিলে মৃতদেহ তাত উদ্ধাৰ হৈছে কিন্তু এতিয়ালৈকে যিহেতু তেওঁৰ পৰিচয় পোৱা হোৱা নাই এই ঘটনা কেনেকৈ সংঘটিত হৈছিলে বা কেতিয়া সংঘটিত হৈছিলে গোটেইবোৰ তথ্য পোহৰলৈ আহিব আৰক্ষীৰ তদন্তৰ অন্তত কিন্তু ক্ষতবিক্ষত অৱস্থাত পৰি আছিলে মৃতদেহটো অৰ্থাৎ কোনোৱে আক্ৰমণ কৰিছিলে কোনো দুৰ্বৃত্তই আক্ৰমণ কৰিছিলে এই আক্ৰমণৰ ফলতে মৃত্যু হৈছে বুলি জানিব পৰা গৈছে হত্যা এয়া ইতিমধ্যে সেয়া প্ৰতিপন্ন হৈছে যে এয়া হত্যাই আছিলে পাটদিয়া মাৰ্কেটৰ তৃতীয় মহলাত এজন যুৱকৰ মৃতদেহ উদ্ধাৰক লৈ সমগ্ৰ অঞ্চলটোতে এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে গল্লাপতিত এই ঘটনা সংঘটিত হৈছে গল্লাপতিৰ লক্ষীগলিত এই ঘটনা সংঘটিত গল্লাপতিৰ লক্ষী গলিত এই ঘটনা সংঘটিত হৈছে আৰু নিশাৰ ভাগত এই ঘটনাটো সংঘটিত হৈছে যিহেতু সেই অঞ্চলটোতে আচলতে
যথেষ্টখিনি তাত যেনেকুৱা ধৰণৰ এটা অঞ্চল তেনেকুৱা ধৰণৰ এটা ঘটনা সংঘটিত হৈ থাকিলেও হঠাতে চকুত নপৰে তাতে আকৌ তৃতীয় মহলাত এই ঘটনাটো সংঘটিত হৈছে কওঁতে কোনো দুৰ্বৃত্তই মারপিট কৰি বা কোনো বন্ধু হ'ব পাৰে বা কাৰোবাৰ কৰ্মচাৰী হ'ব পাৰে এই গোটেই কথাবোৰ জানিবৰ বাবে আমি কিছু সময় পিছতে সংযুক্ত হওঁ আমাৰ সাংবাদিকৰ সৈতে কিন্তু আমি ঘটনাস্থলী কৈছো যে গল্লাপতিত সংঘটিত হৈছে পাতদিয়া মার্কেটত সংঘটিত হৈছে তৃতীয় মহলাত পৰি আছিল ক্ষত বিক্ষত অৱস্থাত এটা মৃতদেহটোত আঘাতৰ যথেষ্ট চিন আছিল আৰক্ষীয়ে ইতিমধ্যে মৃতদেহ উদ্ধাৰ কৰিছে প্ৰত্যক্ষদৰ্শীয়ে জনাইছে যে কেনেকুৱা এটা অৱস্থাত এই মৃতদেহটো উদ্ধাৰ হৈছে আৰক্ষীয়ে ঘটনাৰ তদন্ত আৰম্ভ কৰিছে সোধা পোছা আৰম্ভ কৰিছে ওচৰে পাজৰে হয়তো চি চি টিভি আছে গতিকে সেই চি চি টিভি প্ৰত্যক্ষ কৰিব যে যুৱকজন ক'ৰ হয় ক'ৰ পৰা আহিছিল আৰু সেই দিনাখন প্ৰকৃততে কি ঘটিছিল বিহারের বক্সারৰ নিৰ্দলীয় প্ৰাৰ্থী তথা প্ৰাক্তন আই পি এছ আনন্দ মিশ্ৰৰ সৈতে নিউজ এইটিনৰ একাচুটীয়া সাক্ষাৎকাৰ বিজেপিৰ প্ৰতীকত বিচাৰিছিল যদিও বঞ্চিত হ'বলগীয়া হ'ল একালৰ দক্ষ আৰক্ষী বিষয়াগৰাকী ফলত নিৰ্দলীয় হিচাপে বক্সাৰৰ প্ৰাৰ্থিত্ব আগবঢ়াইছে আনন্দ মিশ্ৰই উল্লেখযোগ্য যে বিজেপিৰ মিথিলেশ তিৱাৰী আৰ জে ডিৰ সুধাকৰ সিঙে প্ৰতিদ্বন্দ্বিতা কৰিছে বক্সাৰ সমষ্টিত 2019 চনত বিজেপিৰ অশ্বিনী কুমাৰ ছবে জয়ী হৈছিল যদিও এইবাৰ টিকটৰ পৰা বঞ্চিত হয় তাৰ বিপৰীতে এইবাৰ বিজেপিক তীব্ৰ প্ৰত্যাহ্বান জনাইছে স্থানীয় প্ৰাৰ্থী আনন্দ মিশ্ৰই एक आसुतिया हाइकटकर आग ब्रह्म पुष्पाराज और कोई आनंद मिश्रा हमारे साथ हैं आनंद मिश्रा से बात करेंगे कि कैसे इनका इच्छा हुआ कि फिर राजनीति के क्षेत्र में और आईपीएस को इन्होंने इस्तीफा दिया सर कैसे इतनी लंबी आपकी जो जॉब रही 13-14 साल की कुछ अपने बारे में बताइए आपको लोग देखना सुनना चाहते हैं जी देखिए ऐसा था कि मैं इतने साल जॉब में रहने के बाद मतलब कि जब मैं अपना काम कर रहा था तो मुझे सडन ये यू नो ओवर टाइम 17 साल मतलब 2017 से ही रिलेशन शुरू हुआ कि लाइफ इज मेड फॉर मोर ये सिर्फ एक नौकरी के लिए नहीं है तो उसमें क्या होता है कि हम जिस क्षेत्र से आते हैं यहाँ से इसका आप देखिए तो उस तरह से विकास नहीं हो पाया है जिस तरह से ये डिज़र्व करता है तो यहाँ का होने के कारण मुझे लगता है मेरा भी कहीं ना कहीं जिम्मेदारी बनता है कि अगर मुझे कुछ दिख रहा है जहाँ पे कुछ हमें करने की ज़रूरत है और कोई कर नहीं रहा है तो हम कब तक वेट करेंगे तो हमारे भी देखा जाए तो काफ़ी जनरेशन वेट ही करते रहें अब हम वेट कब तक करें इसलिए मुझे लगा कि अगर मुझ में लगता है कि हाँ मुझे क्षमता है करने की इच्छा है और मैं अपना सब कुछ सेक्रीफाइस करके करने को तैयार हूँ तो ये सब चीज़ें मिल के फिर मुझे नौकरी छुड़वाते हैं और यहाँ पर लाते हैं कि अपने लोगों के बीच में रह के और एक समाज तौर पे हम विकास हो तो इसमें ये आई थिंक मेरा आगे का जो भी सक्सेस है आनंद मिश्रा ये बताएं आपको लोग जानना चाहते हैं कि आप एक आईपीएस जैसी जॉब में इस्तीफा दिया आपने फिर आपका कहीं ना कहीं भाजपा के साथ भी बातचीत हो रही थी आपको कहीं ना कहीं ग्रीन सिग्नल मिला था फिर भाजपा ने आपसे किनारा क्यों कर लिया देखिए वो तो भाजपा ही बता पाएगा ना वो तो जिसने किनारा किया वही बता पाएगा कि क्यों किया अनफॉर्चुनेटली किसी ने मौका नहीं दिया तो अगर देते तो होता ना कि एसी क्लास में जाते आराम से रिजर्वेशन में टिकट लेके जाते नहीं मिला तो जनरल क्लास में जाएंगे लेकिन निर्दलीय के रूप में आपने पर्चा दिखाया हाँ बिल्कुल हमने किया है हम तो इसको कहते हैं मतलब एक्चुअली निर्दलीय शब्द सही नहीं है इसका सही शब्द है स्वतंत्र प्रत्याशी तो ये स्वतंत्र जो भाव है मैंने अपने मुझे लगा भगवान ही कहीं ये सब देख रहा है मैंने अपने रेजिग्नेशन में भी लिखा था टू परस्यू अ लाइफ ऑफ फ्रीडम एंड इंडिपेंडेंस तो भगवान ने सोचा इंडिपेंडेंस तो लो तुम इंडिपेंडेंट कैंडिडेट ही बन के रहो तो इसलिए स्वतंत्र प्रत्याशी के रूप में और सर्वदलीय हिसाब से क्योंकि मैं सबको साथ लेके चलना चाहता हूँ सारे दल धर्म जाति पाति ये सबसे तोड़ के सबको एक साथ मिलके एक ही हमारा उद्देश्य है कि हमारे क्षेत्र का विकास हो सके हमारा फ्यूचर अभी जो है इससे बेहतर हो सके आपके ऊपर ये भी लाए आपने अभी तक भाजपा को ज्वाइन नहीं किया है भाजपा का आपको उम्मीदवारी तक नहीं मिली है हाँ नहीं इस पर गलत बात है मैंने ज्वाइन नहीं किया है ये संपूर्ण गलत है जो भी ऐसा मिथ फैला रहे हैं जाके पूछिए उन लोगों से जिसने ज्वाइन नहीं करने दिया एक सवाल और कि प्रधानमंत्री नरेंद्र मोदी के बारे में आपकी क्या राय है क्योंकि आप बीजेपी ज्वाइन करना चाहते हैं नहीं देखिए इनके लिए बहुत पॉजिटिव है मेरा क्योंकि एक विजन लेके कोई चल रहा है देश के लिए कोई सोच रहा है तो जैसे पूरा देश ही उनको देखिए प्रधानमंत्री पूरे देश के प्रधानमंत्री हैं इलेक्शन तक आप पार्टी पार्टी खेलते हैं इलेक्शन के बाद आप देश के लिए काम करते हैं तो इसीलिए उनके विजन बहुत ही उम्दा है बहुत ही महान है और मुझे इसीलिए लगता है कि उन विजन्स को पूरा करने के लिए आपको एक ज़मीन पर स्ट्रॉन्ग कैंडिडेट चाहिए आनंद आपको लगता है कि रामराज की जो कल्पना है भारत में क्या वो नरेंद्र मोदी ला सकते हैं देखिए भारत में राम राज्य तो स्थापित होगा ही हाँ ये होगा क्योंकि पहले भी था तो ये रिपीट करने की बात है यू नो कि पहले था जो कुछ नहीं नया बनाना है तो क्वेश्चन ये रिपीट करने की बात लेकिन इसके लिए आदर्श जो है वो राम के लेने पड़ेंगे जब तक राम के आदर्श पे हम नहीं आएंगे तब तक राम राज्य नहीं होगा अब ये मोदी जी ला पाएंगे या उनके बाद कोई ला पाएगा नहीं पता लेकिन ये ज़रूर है कि कल्पना तो मोदी जी ने स्टार्ट किया है एटलीस्ट ये भाव तो आया है कि हमारा उद्देश्य तो क्लियर हुआ कि हम राम राज्य की तरफ बढ़ रहे हैं हम एक विकसित भारत की तरफ बढ़ रहे हैं
आनंद, अब जबकि आप एक स्वतंत्र प्रत्याशी के रूप में आपने पर्चा दाखिल कर दिया है, तो क्या लगता है, कैसा लग रहा है, आप राजनीति के क्षेत्र में उतरे हैं, प्रचार प्रसार कर रहे हैं? जी, मुझे बहुत अच्छा लग रहा है, हम लोग बहुत कॉन्फिडेंट हैं। ये आप ग्राउंड पे अगर ग्राउंड रिपोर्टिंग लगे तो दो चार लोग मिलेंगे जो कि नैरेटिव बनाते हैं, कुछ भी बोल देते हैं, लेकिन ज़मीन पर मैं बता रहा हूँ आपको, मैं लोगों से दिल से मिलता हूँ जाके, है ना। मैं आपको बता रहा हूँ हम जीत रहे हैं। आनंद, एक अंतिम सवाल की आपकी लड़ाई किससे है, क्योंकि सभी पार्टियां हैं अपने उम्मीदवार को उतारी है। जी बिल्कुल, देखिए हमारी लड़ाई सच बताएं तो किसी से नहीं है। क्यों नहीं है कि, नहीं किसी के साथ नहीं है ना, कि हमारा क्या है कि हमारे करीब 20 लाख के वोटर्स हैं, तो हम चाहते हैं कि जब गंगा का पानी निर्मल होगा तो सबके लिए निर्मल होगा, जब रास्ते बनेंगे तो सबके लिए बनेंगे, स्कूल हॉस्पिटल जो बनेंगे सबके लिए। तो जितने हमारे वोटर्स हैं 19-20 लाख के आसपास, जो हमारे 20 लाख के आसपास वोटर्स हैं, तो मुझे पूरे 20 लाख लोग चाहिए। हम अपनी तरफ से बताएं तो हम किसी को भी अपने ओपोनेंट नहीं देखते, हम यही मानते हैं कि सब हम साथ हैं, एक में लगे हुए। अब जो सबसे ज्यादा हमारी जनता को महसूस होगा कि जो इन सपनों को, जो मोदी जी के भी सपनों को जो पूरा कर सकता है, जो सच मायने में उतना स्ट्रांग है, क्योंकि आप एक स्ट्रांग प्रधानमंत्री तभी बना सकते हैं जब आपका कैंडिडेट स्ट्रांग हो। अब एक कमजोर आदमी एक स्ट्रांग सरकार नहीं बना सकता है, तो ये बेसिक कंसेप्ट है। ये जब जन समझ जाएंगे तो पार्टी पॉलिटिक्स से ऊपर उठ के, जाति पाति से निकल के, आई एम श्योर कि बक्सर के भविष्य के लिए हम सब मिलकर काम करेंगे। হওয়া এই বিহুখনত দেখা গল অজস্র লোকর সমাগম। ডিফুর পর নির্মল থাপার রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। নমস্কার প্রিয় দর্শক, সকলকে স্বাগতম জানাইছো, মই পার্থ বৰা। প্রিয় দর্শক, নির্বাচনৰ মাজত সবাতোকৈ চৰ্চা লাভ কৰা বা শিৰোনাম দখল কৰা সমষ্টি দুটা হৈছে উত্তৰ প্ৰদেশৰ ৰায়বেৰেলী আৰু আমেথি। এই দুটা সমষ্টিয়ে সবাতোকৈ শিৰোনাম বা চৰ্চা লাভ কৰিছে, কাৰণ এই দুটা সমষ্টিয়ে হৈছিল বা হৈছে কংগ্ৰেছৰ অন্তিমটো দুৰ্গ। এই সমষ্টি দুটাত কংগ্ৰেছৰ প্ৰাৰ্থী কোন হ'ব কিছুদিনৰ আগলৈকে আছিল সেইটো এটা লাখটকীয়া প্ৰশ্ন। কংগ্ৰেছ ইতিমধ্যে এই সমষ্টি দুটাত প্ৰাৰ্থী ঘোষণা কৰিছে, ৰায়বেৰেলীৰ পৰা ৰাহুল গান্ধী আৰু আমেথিৰ পৰা কিশোৰী লাল। কিন্তু প্ৰিয় দৰ্শক, জানেনে এই দুটা সমষ্টিৰ কাৰণে, মূলতঃ ৰায়বেৰেলী আৰু আমেথিৰ কাৰণে সংঘাতৰ সূত্ৰপাত হৈছিল ইন্দিৰা গান্ধী আৰু মানেকা গান্ধীৰ মাজত। অৰ্থাৎ ইন্দিৰা গান্ধীৰ পুত্ৰ সঞ্জয় গান্ধীৰ পত্নী সহধৰ্মিনী মানেকা গান্ধী আৰু ইন্দিৰা গান্ধীৰ মাজত সংঘাতৰ সূত্ৰপাত হৈছিল, আৰু দুয়োগৰাকী গান্ধীৰ মাজত ইয়াৰ কাৰণে সম্বন্ধত ফাট মেলিছিল। আৰু এই সমষ্টিটোৰ কাৰণেই, এই সমষ্টি দুটাৰ কাৰণে রাজ্য পুনৰ চিকিৎসক নিগ্ৰহৰ ঘটনা। এবাৰ হোজাইত আক্ৰমণৰ বলি হল মহিলা চিকিৎসক। ডবকা সামূহিক চিকিৎসালয়ৰ ডক্টৰ ৰেজিনা ইয়াসমিনক আক্ৰমণ কৰা হৈছে। মহিলা চিকিৎসকৰ লগতে সহকৰ্মীকো মারপিট কৰাৰ অভিযোগ, হেলথ কেয়াৰ ডায়গনষ্টিক চেণ্টাৰৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ। ঘটনা সন্দৰ্ভত ডবকা থানাত গোচৰ ৰুজু কৰিছে ভুক্তভোগী মহিলা চিকিৎসকগৰাকী। একাংশ ব্যক্তিগত লেব আৰু ফাৰ্মাচীৰ স্বত্বাধিকাৰী তথা কৰ্মচাৰীয়ে সঘনাই হাস্পতাল চৌহদত প্ৰৱেশ কৰি পৰিৱেশ উত্তপ্ত কৰি তোলাৰ অভিযোগ ভুক্তভোগী। ব্যক্তিগত ফাৰ্মাচীৰ কথা মতে চিকিৎসকে ঔষধ নিলিখিলেও মারপিট কৰাৰ ভাবুক দিয়াৰ অভিযোগে জাহাৰত। ইপিনে ভুক্তভোগী মহিলা চিকিৎসকৰ অভিযোগ নস্যাত কৰিছে হেলথ কেয়াৰ ডায়গনষ্টিক চেণ্টাৰ কৰ্তৃপক্ষই। বৰঞ্চ একাংশ লোকক লগত লৈ মহিলা চিকিৎসকগৰাকীয়েহে হেলথ কেয়াৰ ডায়গনষ্টিক চেণ্টাৰ লণ্ড বন্ধ কৰাৰ অভিযোগ। অভিযোগ প্ৰতি অভিযোগক লৈ এতিয়াও ৰহস্যৰ মাজত সোমাই পৰিছে সমগ্ৰ ঘটনা। এজাহাৰৰ ভিত্তি ডবকা আৰক্ষীয়ে ঘটনাৰ তদন্ত আৰম্ভ কৰিছে। মোৰ তাত পেচেণ্ট এজন আহিছিলে, মৰ্নিং বহুত পেইন লৈ পেলাই পেটৰ নন ষ্টপ, মানে তাৰ প্ৰেগনেণ্ট হয় লেডিজজন, তলৰ পেটৰ নহয় ওপৰৰ পেটৰ গোটেইটো পেটৰ আপুনি এটা আল্ট্ৰাচাউণ্ড কৰক, ঠিক আছে। পেচেণ্টক মই পঠিয়ালোঁ, পেচেণ্ট পঠিওৱাৰ পিছত ইয়াত হেল্থ কেয়াৰ বুলি এটা প্ৰাইভেট লেব আছে, ঠিক আছে, তাহাঁতৰ তাতে আল্ট্ৰাচাউণ্ড কৰিলে। কৰাৰ পিছত সন্ধিয়া টাইমত পেচেণ্টজন আহিলে, অহাৰ পিছত মই যি ৰিপৰ্ট খুজিছিলোঁ সিহঁতে সেইটো নিদি পেলাই সিহঁতে খালি অনলি গাইনেকলজিকেল যোনটো ৰিপৰ্ট অনলি সেইটো প্ৰভাইড কৰিলে মোক, ঠিক আছে। আৰু পেচেণ্টৰ বিল কাটোতে সিহঁতে হোল এবডমেনে লিখিছে, মই যোনটো ৰিপৰ্ট দিছোঁ মানে খুজিছোঁ সেইটোৱে দিছে, কিন্তু সিহঁতে, মই ভাবিলোঁ যে সিহঁতে ভুলৰ কোবতে মে বি এইটো মিষ্টেক কৰিছে, চ' মই পেচেণ্ট পাৰ্টিক এগেইন পঠিয়ালোঁ। তাৰপিছত গ'লে পেচেণ্টক, যোৱাৰ পিছত সিহঁতে মোক মানে গালি গালাজ পাৰিছে বহুত। আজি এনেকুৱা নহয় যে আজি পাৰে, অলৱেজ সিহঁতৰ সেইটো হেবিট হয়, ঠিক আছে।
সো গালি গালাজ পাৰিলে আৰু পেচেণ্টক 10 টকা এটা দি পেলাই এগেইন পেচেণ্টক মোৰ তাত পঠিয়াই দিছে যে গৈ পেলাই কওক হেৰি বাইদেউক আমি গালি পাৰিছোঁ এনেকুৱাকৈ কেনেকুৱা হয় মানে বহুত অশ্লীল ব্যৱহাৰ কৰিলে যে কেনেকুৱা ধৰণৰ ডক্টৰ তাৰপিছত মই গ'লোঁ সিহঁতৰ তাত ক'লোঁ যে তোমালোকে ৰিপৰ্টটো এইটো মোক এনেকুৱা লাগে মই হোল এবডমেন লিখিছোঁ তোমালোকে বিল হোল এবডমেনেৰে কাটিছা বাছ খালি কালি কৰি পেলাই ৰিপিটটো কৰি পেলাই হেৰি কৰি দিয়া মানে যোনটো ৰিপৰ্ট লিখিছোঁ সেইটোৱে দিয়া তাৰপিছত সিহঁতে কথাই কথাই একদম মানে আপুনি মানে কি জানে কিহৰ ডক্টৰ মই কৈছোঁ তোমালোকতো ডক্টৰ নোহোৱা ডক্টৰ প্ৰভাইড কৰে মই ডক্টৰক বুজাই দিম তোমালোকেতো বুজি নোপোৱা নাই তোমালোকে বাছ লেবৰ এটা অনাৰ হোৱা নাথিং তাৰপিছত এইটো কোৱাৰ পিছত সিহঁতে মানে মই মোৰ হেৰি লগত যোন মানুহ আছিলে চবকে মাৰপিট কৰিলে মোকো মাৰিলে মাৰি পেলাই সিহঁতৰ লেবৰ পৰা ওলাই দিলে মানে ফটোকেইটা হৈছে না হৈছে জানি না আমাৰ ফুৰিটো ভালে হয়তো বেমাৰ চিকিৎসা কৰা লাগে অগু আবাৰ আহিছে বাইদেউৰ দাৰোৱাইয়ে কৈছে বাইদেউ লাথাৰা ইলা ইলা কৈছে অসহিয়ালেতো বাইদেউ শুনছোঁ ন চাৰো আছিলা তাৰা শুনছোঁ শুনিয়া বাদেউ গেছৈন হ'ল গিয়া তাৰাৰ অত গিয়া জিকাইছোন বোলে ৰিপৰ্টো বেৰা লাগছে এখৰি তই আমি জেলা খুঁয়া দিছিলে হৈছে না কাটাইছি তে ইনো আইয়া তোমাৰ আমাৰ কেইটা লাগি গালা গালি সল্লাই আৰু কিটা অ' বাইদেউ ন তাৰাৰ জিকাইছোঁ আৰু জিগা জিগিত লাগি অত তাৰা পূৰা মাইৰ ফিট গেছ অন জিগানিত গেছা এখন তারা রিপোর্ট সিপোর্ট সব খালি আনিছে কি এখন আমার চিকিৎসা ওষুধ ওষুধ লইতাম নাই তারা নিছে কি বাইদর এত আসলো সব টানি আনিছে কি এখন আমি আবহর্তন্ত করে গেছি না আমার বাড়ির মানুষের চিন্তা করবা আমার ফুড়িও বেমার এগুলো ওষুধ ওষুধ নিতাম অবস্থা নাই এগুলো কিছু হয় আর ব্রেকিং নিউজ দুধ নৈ জঘন্য দলবদ্ধ ধর্ষণের ঘটনা বিহু চাবলে অহা দুই কিশোরীক দলবদ্ধ ধর্ষণ নিচা জাতীয় দ্রব্য খুয়াই দুই কিশোরীক ধর্ষণ করে তিনি যুবকে দিশা ধর্ষণ করে পয়া ঘরের পদূলিত এড়ি আহিছিল দুই যুবতীক ঘটনা পোহরলে অহার পিছতে অঞ্চলটো তীব্র চাঞ্চল্যর সৃষ্টি হয়েছে তিনি যুবকের বিরুদ্ধে দুই কিশোরী পরিয়ালের এজাহার দাখিল পরিয়ালের এজাহারের ভিত্তিত তিনি যুবক গ্রেপ্তার করেছে আরক্ষী ধৃত ধন তালুকদার বাহার আলী রহমান আলী তিনিও অভিযুক্তর ঘর হয়েছে টাঙাবাড়ি পার্শ্ববর্তী অঞ্চল এই ঘটনা সংঘটিত হওয়ার পূর্বে এই তিনটা কালপ্রীতে ইয়ার পূর্বতেও এনেকুৱা ধৰণৰ ঘটনা সংঘটিত কৰাৰ অভিযোগ আছে তেতিয়াও জেলৰ ভাত খাইছিল জেলৰ পৰা ওলাই আহি পুনৰ এনেধৰণৰ ঘটনা সংঘটিত কৰিছে আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে তিনিও অভিযুক্তকে তো আমাৰ দুধনৈ ৰঙালী বৈশাখৰ পৰ্বৰ এটা প্ৰগ্ৰাম হৈ আছিলে এই সময়ত দুজনী ছোৱালী তো আহি থকা সময়তে তো তিনিজনী ল'ৰাই কিবা নিচাযুক্ত বস্তু খুৱাই মানে অজ্ঞান কৰা হৈছে তাৰপিছত দুয়োটাক অন্য ঠাইত নি বলবত্ত দৰ্শন কৰা বুলি আমি জানিব পাইছোঁ লখিমপুৰৰ শ্ৰমিকৰ ৰোষত ঠিকাদাৰ পাৰিশ্ৰমিক নিদিয়াৰ বাবে লাইট পষ্টত ঠিকাদাৰক বান্ধিলে শ্ৰমিকে লখিমপুৰৰ ভোগপুৰ দেওতলনাত বৃহস্পতিবাৰে নিশা সংঘটিত হৈছে এই ঘটনা জল জীৱন মিছনৰ ঠিকাদাৰে প্ৰাপ্য মজুৰি নিদিয়াৰ বাবে ক্ষুব্ধ হৈ পৰে শ্ৰমিকসকল প্ৰাপ্য 50,000 টকা নিদিয়াৰ বাবে শ্ৰমিকে নিশা বান্ধি থলে মানিক পেগু নামৰ ঠিকাদাৰজনক ভিজুৱেলছ দেখুৱাইছে শ্ৰমিকে এনেধৰণে বান্ধি থৈছে তেওঁলোকে প্ৰাপ্য ধন তেওঁলোকে নাই পোৱা শ্ৰমিকে গতিকে তেওঁলোকে উপায়ন্তৰ হৈ ঠিকাদাৰক এনেকৈ বান্ধি থৈছে অৱশ্যে আইন হাতত তুলিছে শ্ৰমিকে ক্ষোভ প্ৰকাশ কৰিছে আৰু ক্ষোভ প্ৰকাশ কৰিছে এনেকৈ যে ঠিকাদাৰক তেওঁলোকে এটা খুঁটাত বান্ধি থৈ দিছে লখিমপুৰৰ ভোগপুৰত এই ঘটনা এইটো চাওক আমি একমাহ ডেৰমাহ হৈ গ'ল আমাৰ কাম কৰা আমাক পইচা দিয়া নাই 1 টকাও দিয়া নাই এই এইটো যে জেমত আমি কাম কৰিছিলোঁ আমাক পইচা দিয়া নাই এইটো আপোনালোকে এটা আপোনালোকৰ সহায় লাগে আমাক আপোনালোকৰ ন্যায় লাগে এইটো আমাৰ মানুহে হয় মিচিং মানুহে হয় আৰু মিচিং মানুহ হয় কিনি মিচিং মানুহ এনেকৈ কৰিব নাপায় এইটো চাওক এইটো গোগামুখ ৰূপয় হয় জামিন পাবনে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে আজি উচ্চতম ন্যায়ালয়ে কেজৰিৱালৰ অন্তৱৰ্তীকালীন জামিন আবেদনৰ ৰায় দিব সম্প্ৰতি তিহাৰ জেলত ন্যায়িক জিম্মাত বন্দী হৈ থকা অৰবিন্দ কেজৰিৱালে চলিত লোকসভা নিৰ্বাচনৰ প্ৰচাৰ চলাবৰ বাবে অন্তৱৰ্তীকালীন জামিন বিচাৰি আবেদন জনাইছিল উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ সঞ্জীৱ খান্না আৰু ন্যায়াধীশ দীপাংকৰ দত্তৰ বিচাৰপীঠে 7 মে'ত আজি অৰ্থাৎ 9 মে'ত কেজৰিৱালৰ অন্তৱৰ্তীকালীন জামিন আবেদনৰ ৰায়দান কৰিব বুলি ঘোষণা কৰিছিল দিল্লীৰ মুখ্যমন্ত্ৰী তথা আম আদমী পাৰ্টীৰ ৰাষ্ট্ৰীয় আহ্বায়ক অৰবিন্দ কেজৰিৱাল তিহাৰ কাৰাগাৰত ন্যায়িক জিম্মাত বন্দী হৈ আছে 21 মাৰ্চত ইডিয়ে দিল্লীৰ সুৰা নীতি কেলেংকাৰীত জড়িত অভিযোগত কেজৰিৱালক গ্ৰেপ্তাৰ কৰিছিল লক্ষণীয়ভাৱে কেজৰিৱালক কেন্দ্ৰীয় বলবৎকাৰী সংস্থাটোৱে কৰা গ্ৰেপ্তাৰৰ বিৰুদ্ধে জনোৱা আবেদন উচ্চতম ন্যায়ালয়ে দুটা ভাগত ভাগ কৰি শুনানি গ্ৰহণ কৰিছিল এটা ভাগত কেন্দ্ৰীয় বলবৎকাৰী সংস্থাটোৱে কৰা গ্ৰেপ্তাৰ অবৈধ বুলি কেজৰিৱালে কৰা দাবী লৈ শুনানি গ্ৰহণ কৰাৰ বিপৰীতে আনটো ভাগত ৰখা হৈছিল চলিত লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি অন্তৱৰ্তীকালীন জামিন বিচৰা বিষয়টো 9 এপ্ৰিলত দিল্লী উচ্চ ন্যায়ালয়ে কেজৰিৱালক গ্ৰেপ্তাৰ অবৈধ নহয় বুলি ৰায় দিছিল তাৰ পাছতে কেজৰিৱালৰ উচ্চতম ন্যায়ালয়ে কাষ চাপিছিল আনহাতে দিল্লী উচ্চ ন্যায়ালয়ে 7 মে'ত কেজৰিৱালৰ ন্যায়িক জিম্মাৰ ম্যাদ 20 মে' পৰ্যন্ত বৃদ্ধি কৰিছিল
সুবুরিয়া ত্রিপুরাত ইন্ধন নাটনির ফলত হাহাকার পরিস্থিতি পুয়ারে পড়া নিশালেক প্রতিটি তেল ডিপোট গ্রাহকর দীঘলিয়া ভিড় আগরতলাত নিশালেক পরিস্থিতি অধিক অবনতি ঘটাত লাঠিচার্জ করবলে বাধ্য হল আরক্ষী আগরতলা গণরাজ চৌমুহানর পেট্রোল পাম্পত নিশা একাংশ যুবকের সৃষ্টি করলে উত্তপ্ত পরিস্থিতির ডিপোট তেল নোহার পেট্রোল পাম্প কর্তৃপক্ষের তর্ক যুদ্ধ তীপ্ত হয় একাংশ গ্রাহক ইয়ার পিছতে উত্তপ্ত পরিস্থিতির সৃষ্টি হয় ঘটনাস্থলী ততাতয়াকে উপস্থিত হয় পশ্চিম আগরতলা আরক্ষী লাঠিচার্জ করে পরিস্থিতি নিয়ন্ত্রণে আনে এই ঘটনা সংঘটিত হওয়ার একমাত্র কারণ হয়েছে পেট্রোল ডিজেলের অভাব আর পেট্রোল ডিজেল নোপার রাইজ ক্ষোভিত হয়ে পড়েছে আর ক্ষোভিত রাইজে কর্তৃপক্ষক তেওঁলোকে প্রশ্ন উত্থাপন করেছে কারণ ঘণ্টা ঘণ্টা ধরে তেওঁলোক যেহেতু তাত অপেক্ষা করে আসলে কিন্তু নাপালে আর নোপার পিছতে একাংশ যুবকে তাত পরিস্থিতি উত্তপ্ত করে তোলে ঘটনাস্থলীত আরক্ষী উপস্থিত হয়ে লাঠিচার্জ করে পরিস্থিতি নিয়ন্ত্রণে আনে ত্রিপুরাতেই একটা ক্রাইসিস চলছে রোডের কারণে তো আমাদের গভর্নমেন্টের তরফ থেকে তো প্রত্যেক পাম্পেই মোটামুটি তেল দিয়ে যাচ্ছে আমরা এটা যাতে আনটুয়ার্স কোনো ইনসিডেন্ট হয় যেহেতু রেশনিং সিস্টেম চালু করেছে গভর্নমেন্ট এটাকে ল অ্যান্ড অর্ডার কভার দেওয়ার জন্য আমাদেরও নির্দেশ দেওয়া আছে তো সারাদিনে আপনারা দেখতে পাচ্ছেন আপনারা আমাদের সাথে যে পাম্পেই সমস্যা হচ্ছে আমরা যাচ্ছি আপনারাও যাচ্ছেন সবাই মানুষের সমস্যা তো আছেই কারণ রেশনিং সিস্টেম আছে অনেক দূর দূর থেকে লাইন ধরছে তো যেখানে শেষ হয়ে যাচ্ছে এখানে যারা পাচ্ছে না তারা কিছু ডিস্টারবেন্স করছে প্রত্যেক পাম্পেই যেখানে রাধানগর দেখতে পেয়েছেন কল্যাণী দেখতে পেয়েছেন চন্দ্রপুরে দেখতে পেয়েছেন আপনারা আজকে এখানে গণরাজ্যমণিতে লাইন ছিল কিন্তু যখন তেল শেষ হয়ে গেছে 11টা নাগাদ তারা পেট্রোল পাম্প তেল নিয়ে বন্ধ করেছে তো মানুষকে বোঝানোর চেষ্টা করে যারা পায়নি অনেকে টোকেন পেয়েছে তো এটাও বলা হয়েছে পাম্পের তরফ থেকে যারা টোকেন পেয়েছে কালকে তাদের তেল আসলে টোকেনের তেলগুলো আগে লাইন ছাড়া দিয়ে দেওয়া হবে কিছু উশৃঙ্খল ছেলেরা আছে আপনারা দেখতে পেয়েছেন তারা এটাকে ভায়োলেন্স করার চেষ্টা করছে আরও কিছু লোকজনকে সাথে নিয়ে তো আমরা এক ঘন্টা দেড় ঘন্টা তাদের অনেক বুঝিয়েছি তারা বুঝতে রাজি না তারপর এমন সময় তারা এমন অ্যাক্টিভিটি শুরু করেছে যেখানে এখানে ভাঙচুর করার মতো উপদ্রব হয়েছে তখন